হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই কিচেন। আজি মই বনাম এয়া মাছৰ পিটিকা। সচৰাচৰ আমি মাছৰ পিটিকা গৰৈ মাছেৰে খাওঁ, কিন্তু ডুবাইততো আৰু গৰৈ মাছ নাই, হয়তো আছে আমি পোৱা নাই। গতিকে সাগৰীয় মাছ এক পিচ ভাজি কৰিছোঁ, লগতে শুকান জলকীয়া তিনিটা দিছোঁ, কেঁচা জলকীয়া দিছোঁ, নহৰু এটা দিছোঁ, ডাঙৰ নহৰু, আৰু এই আদা মিহিমিকৈ কাটি লৈছোঁ, ধনিয়া পাত আৰু পিঁয়াজ ভাজি লৈছোঁ ধুনীয়াকৈ। এতিয়া গোটেইখিনি সানি পিটিকাটো বনাওঁ, আৰু লগতে আছে বেঙেনা ফ্ৰাই, আৰু আছে মচুৰ দালি, ঘি দি বনোৱা বিলাহী দি, এয়া খাম আজি। আৰু মাছখিনি মাছৰ কাঁইটখিনি আগতে বাছি লওঁ পিটিকাটো বনাবলৈ। সাগৰীয় মাছ বেছি কাঁইটটো নাইও, ডাঙৰ ডাঙৰ কাঁইটে হ'ব, এয়া ডাঙৰ ডাঙৰ কাঁইট, এইখিনি বাছি লওঁ আগতে। গৰৈ মাছৰ নিচিনা টেষ্টি নহ'লেও সাগৰীয় মাছটো টেষ্টি হ'ব বুলি মোৰ অনুমান। সেইটোও টেষ্ট কৰিব লাগে না, কেনেকৈ সাগৰীয় মাছ দি বনালে কেনেকুৱা লাগে। অলপ টাইম লাগিব, মাছৰ কাঁইটকেইটা ভালকৈ বাছি লওঁ। মাছৰ কাঁইটকেইটা বাছি পেলাইছোঁ, মাছ সাগৰীয় যিহেতু বহুত অলপ হাৰ্ড মাছ হয়, গতিকে মই মিক্সিত মাৰিম আৰু বঢ়িয়া মিক্স হ'ব। শুকান জলকীয়াটো এনেকৈ কৰি দিলোঁ আৰু বাকী মই মিক্সিৰ বাটিত মাৰি ল'ম। মাছৰ মাছ আৰু কেঁচা জলকীয়াটো মই ইয়াতে দি দিলোঁ। পিঁয়াজটো নিদিলেও চলিব, পিঁয়াজটো তেতিয়া মুখত লাগিব অলপ অলপকৈ। নহৰু দি দিলোঁ, এয়া নহৰু, আৰু শুকান জলকীয়াও দি দিলোঁ। এতিয়া পিঁয়াজ, ধনিয়া পাত আৰু আদাটো একদম গ্ৰাইণ্ড নকৰোঁ, পিছত হাতেৰে সানি ল'ম। এতিয়া মিক্সিত মাৰি আনো, মিক্সিৰ বাটিত এনেকৈ মাৰি লৈ আহিছোঁ, ধুনীয়াকৈ এনেকৈ পেষ্ট হৈ গৈছে। কেঁচা জলকীয়াটো হাতেৰে চুব মন নগ'লে এনেকৈ মিক্সিত বাটিত মাৰি ল'লেও ধুনীয়াকৈ হৈ যায়। ওলাই ল'লোঁ, এয়া কি ধুনীয়া পেষ্ট এটা হৈছে। এতিয়া এইখিনি সানি পেলাম। এইখিনি সানাৰ আগতে মই মাষ্টাৰ অইল দি সানিম। মাষ্টাৰ অইল কেঁচা দিলে টেষ্টটো বঢ়িয়া হয়। মাষ্টাৰ অইল আৰু আদাখিনি আৰু ধনিয়া পাত আৰু পিঁয়াজখিনি এতিয়া সানি ল'ম। গৰৈ মাছৰ হ'লেতো কথাই নাছিলে, সাগৰীয় মাছটো টেষ্টি হ'ব। কোনে বনাই আছে? হালিমা বেগমে বনাই আছে, টেষ্ট হ'বই লাগিব, নিজৰ ওপৰত বিশ্বাস আছে। কাৰ কাৰ মুখত পানী আহি আছে গৰৈ মাছৰ পিটিকা? গৰৈ মাছটো নহয় সাগৰীয় মাছ, নিমখ অলপ দিম, কাৰণ সাগৰীয় মাছত নিমখ থাকে অলৰেডি। মুখত পানী আহি গৈ আছে দেই গাইছ, একদম। কোনে কোনে ভাল পায়? কোনে কোনে ভাল পায়? মইতো এনেকৈ গৰৈ মাছ বনাই পিটিকা মাষ্টাৰ অইল দি সানি পেলাই তাৰপিছত আকৌ খাওঁতে আৰু অলপ মাষ্টাৰ অইল লগত লৈ লওঁ, গতিকে মোৰ ৰেডি এয়া। থেংক ইউ, কাৰ কাৰ ভাল লাগিছে জনাব, লগত থাকিব। গতিকে আজিৰ কাৰণে টাটা বাই বাই, মোৰ মাছ পিটিকা হৈ গ'ল, অ'কে, মোৰ ভোক লাগিছে, এতিয়া সোনকালে খাব লাগে। অ'কে, বাই বাই।